নমস্কাৰ, মই ভাস্কৰে পুনৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি কেইটামান ইম্পৰ্টেণ্ট এম চি কিউ লৈ আহিছোঁ যোনখিনি আমাৰ আগন্তুক পৰীক্ষাত বাবে খুবেই জৰুৰী হয়। ছ' দেৰি নকৰি আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ছ' প্ৰথমতে এটা কুৱেশ্যন আছে, হুইচ ওৱান অফ দ্য ফলোয়িং ৰিভাৰ ফ্ল'জ বিটুইন ভিণ্ডিয়ান এণ্ড সাতপুৰা ৰেঞ্জ। এতিয়া সাতপুৰা আৰু ভিণ্ডিয়ান ৰেঞ্জৰ মাজে কোনখন ৰিভাৰ বৈ গৈছে? আমাৰ নৰ্মদা ৰিভাৰখন বৈ গৈছে, ঠিক আছে। নেক্সট যদি আমি চাওঁ, চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ষ্টেচন ক'ত আছে? আমাৰ কটকত আছে। ছ' নেক্সট কুৱেশ্যন, হু এমং দ্য ফলোয়িং ৰোড সংস্কৃত গ্ৰামাৰ। এতিয়া সংস্কৃত গ্ৰামাৰ কোনে লিখিছিলে? আমাৰ পাণিনিয়ে লিখিছিলে, ঠিক আছে। পাণিনিয়ে আমাৰ সংস্কৃত গ্ৰামাৰ লিখিছিলে প্ৰথম। ছ' নেক্সট যদি আমি চাওঁ, হুইচ এমং দ্য ফলোয়িং হেড ষ্ট্ৰীম মিটছ দ্য গংগেছ ইন দ্য লাষ্ট। আমি গম পাওঁ গংগাখনক কেইবাখন উপনদীয়ে আহি লগ খাইছে, একেবাৰে লাষ্টত আমাৰ কি হয়, ভাগীৰথীয়ে লগ খাইছে। ক'ত লগ খাইছে? আমাৰ দেৱপ্ৰয়াগত, ঠিক আছে। নেক্সট আমি যদি চাওঁ, দ্য মেটেল হুজ চল্টছ আৰ চেঞ্চিটিভ টু লাইট। এতিয়া কোনটো মেটেলৰ চল্ট লাইটৰ মানে লাইটৰ চেঞ্চিটিভ হয়, ঠিক লাইট চেঞ্চিটিভ হয়। ছ' ইয়াৰ হ'ব আমাৰ আনচাৰটো চিলভাৰ। ছ' নেক্সট যদি চাওঁ, পতঞ্জলি ইজ ৱেল ন'ন ফৰ কম্পাইলেশ্যন অফ। ত' পতঞ্জলি কিহৰ কাৰণে বিখ্যাত হয়? আমাৰ যোগ সূত্ৰৰ কাৰণে, ঠিক আছে। নেক্সট যদি চাওঁ, লিভাৰ লুনি অৰিজিনেটছ নিয়ে পুষ্কৰ এণ্ড ড্ৰেইনছ ইন টু হুইচ অফ দ্য ফলোয়িং, ঠিক আছে। এতিয়া আমাৰ লিভাৰ লুনিখন পুষ্কৰ ৰিজনৰ পৰা ওলাই আহিছে, ঠিক আছে। তাৰপিছত ক'ত আমাৰ হেৰি হৈছেগৈ, ক'ত পৰিছেগৈ? আমাৰ ৰাণ অফ কাটছ। ৰাণ অফ কাটছ ক'ত আছে? গুজৰাটত আছে। ছ' নেক্সট যদি আমি চাওঁ, হুইচ ওৱান অফ দ্য ফলোয়িং ৰিভাৰ অৰিজিনেটছ ইন ব্ৰহ্মগিৰি ৰেঞ্জ অফ ৱেষ্টাৰ্ণ ঘাটছ, ঠিক আছে। ৱেষ্টাৰ্ণ ঘাটছ আৰু ব্ৰহ্মগিৰি ৰেঞ্জৰ পৰা কোনখন ৰিভাৰ ওলাই আহিছে? আমাৰ কাবেৰী ওলাই আহিছে, ঠিক আছে। নেক্সট যদি চাওঁ, এটা কাণ্ট্ৰি ডেট এছ হাইচ প্ৰডাকশ্যন বাৰ্লি প্ৰডাকশ্যন কৰে, ত' বাৰ্লি প্ৰডাকশ্যন আমাক কোনে কৰে? হাইষ্ট ৰাছিয়াই কৰে, ঠিক আছে। চুনামি, চুনামি ইয়াক আৰ নট কজ বাই, কিহৰ কাৰণে চুনামি নহয়? আমাৰ হৰিকেনছৰ কাৰণে, ঠিক আছে। হৰিকেনছৰ কাৰণে চুনামি নহয়। নেক্সট যদি চাওঁ, চম্বল, চম্বল ৰিভাৰ কোনটো ৰিভাৰ ছিষ্টেমৰ পাৰ্ট হয়? আমাৰ আমাৰ নৰ্মদা ৰিভাৰ ছিষ্টেম, নৰ্মদা বেচিনৰ পাৰ্ট হয়। নেক্সট যদি আমি চাওঁ, ডিডিটি, ডিডিটি কোনে ইনভেণ্ট কৰিছিলে? আমাৰ মষ্টলি কৰিছে। ডিডিটি ফুল ফৰ্মটো কি হয়? ডাইক্লৰ' ডাইফেনাইল ট্ৰাইক্লৰ'ক্লৰেথেন, ঠিক আছে। এইটো মনত ৰাখিব, ডিডিটি ফুল ফৰ্মটো। নেক্সট যদি চাওঁ, ভলকেনিক ইৰাপশ্যনছ, তলৰ কোনকেইখন ছিট নহয়? আমাৰ বাল্টিক ছিট ভলকেনিক ইৰাপশ্যন নহয়। নেক্সট যদি চাওঁ, ইণ্ডাছ ৰিভাৰ ক'ৰ পৰা অৰিজিনেট হৈছে? আমাৰ টিবেটৰ পৰা হৈছে অৰিজিনেট, ঠিক আছে। এইটো মনত ৰাখিব। নেক্সট যদি চাওঁ, হটেষ্ট প্লেনেট ইন দ্য ছ'লাৰ ছিষ্টেম, আমাৰ সৌৰজগতৰ আটাইতকৈ গৰম প্লেনেট কোনটো হয়, গ্ৰহ কোনটো হয়? আমাৰ ভেনাছ হয়, ঠিক আছে। এইটো মনত ৰাখিব। নেক্সট যদি চাওঁ, উইথ হুইচ অফ ফলোয়িং ৰিভাৰ দ্য চম্বল ৰিভাৰ মাছ, কোনখন ৰিভাৰৰ লগত চম্বলে গৈ লগ খাইছে? ছ' এইটো হ'ব আমাৰ যমুনা। নেক্সট যদি চাওঁ, হুৱেৰ ৱাজ দ্য ইলেক্ট্ৰিচিটি ছাপ্লাই ফাৰ্ষ্ট ইন্ট্ৰডিউচ ইন ইণ্ডিয়া? এতিয়া ইলেক্ট্ৰিচিটি ছাপ্লাই প্ৰথম ইণ্ডিয়াৰ কোনটো জেগাত আমাৰ ইন্ট্ৰডিউচ কৰা হৈছে? সেইটো হৈছে দাৰ্জিলিং, ঠিক আছে। আমৰাৱতী, ভৱানী, হেমবাতী, কাবিনী আৰু টেবিউটৰি সব হৈছে দ্য ফলোয়িং ৰিভাৰ। এইকেইখন কাৰ উপন্যাস হয়? আমাৰ কাবেৰী ৰিভাৰ উপন্যাস। নেক্সট যদি চাওঁ, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ ৰিলেটেড টু ভাৰত নিৰ্মাণ স্কীম? ভাৰত নিৰ্মাণ স্কীম কিহলৈ ৰিলেটেড? আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ লগত ৰিলেটেড হয়, সেইটো মনত ৰাখিব। হুইচ পেনিছিলা ৰিভাৰ ইজ লিষ্ট ছিজনেল ইন ফ্ল', ঠিক আছে। ত' আমাৰ কোনখন পেনিছিলা ৰিভাৰত পানী কম হয়, ছিজনত পানী বাঢ়ে, ছিজনত পানী একেবাৰে কমি যায়, এইখন ৰিভাৰ হৈছে আমাৰ গোদাবাৰী ৰিভাৰ। ছ' এইকেইটা আজি ইম্পৰ্টেণ্ট 20 কুৱেশ্যনছ লৈ আহিলোঁ কুইক। ছ' আপোনাৰ এইখিনি এবাৰ ৰিভাইজ কৰি ল'ব আৰু আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে। যদি ভিডিঅ'টো ভাল পালে অলপমান শ্বেয়াৰ কৰি দিব যাতে আৰু মানুহে যাতে ভিডিঅ'টো পায়, তেখেতলোকৰ এক্সাম ভাল হয়। আৰু যদি কামবিলাক ভাল পাইছে তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কনচিডাৰ কৰিব পাৰে। ছ' তাকে কৈ মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। ধন্যবাদ, জয় অসম।